Up to 25 vultures were found dead on Monday morning at the Sivasagar district of Assam. 8 more were found dead in critical condition and have been shifted to Panidhing Bird Sanctuary. Locals in the Gorkush region discovered the remains in a field and alerted the forest officials. তার স্যাম্পল গিরা আমি ফরেনসিকলৈ পঠিয়াম মানে কি ধৰক গুৱাহাটীলৈ পঠিওৱা হ'ব তাৰপৰা তেওঁলোকে যেতিয়া যদি কিবা পয়জনিঙৰ কাৰণে হৈছে যদি তেওঁলোকেহে কনফাৰ্ম কৰি ক'ব পাৰি এইখিনি লাগতিয়াল যিখিনি যাৱতীয় চিকিৎসা সেইখিনিতো অলৰেডি কৰা হ'ল মষ্ট প্ৰবেবলি ভাল হ'ব লাগে ইয়াৰ পৰা ইণ্টেষ্টাইনটো পূৰা হিমৰজিক হৈ গৈছে আৰু পূৰা কি গোটেইখিনি মানে ধৰক মাংসৰ টুকুৰা ভিতৰত আছে যোনখিনি গৰু য'ত যোনটোৰ ঠাইত তেওঁলোকে যেতিয়া ফৰেষ্ট অফিচলে কৈছিলে যে তেওঁলোকৰ চাউণ্ডিঙত মানে কি গৰু আৰু গৰু বা মহৰ হেৰি এটা কাকাচ এটা বডি এটা পোৱা সেইটো খাই মষ্ট প্ৰবেবলি তেওঁলোকৰ কি গৰুকেইটা ঠিক ৰাতিপুৱা মানে 10:30 বজাতে গম পালোঁ চিতলীয়া পথাৰ নাওজান ফালে কিবা এক্সিডেণ্টলি কিবা সপোন ক'ৰবাত পৰি আছে বুলি গম পালোঁ আমি লগে লগে স্পটলৈ যোৱাৰ পাছত তাত দেখা পালোঁ যে দুটা কাকাচ গৰু আৰু এটা মহ পোৱালি খাই থকা অৱস্থাতেই সপোন কিছুমান ইঞ্জিয়ৰ্ড হৈ আছে লগে লগে আমি মানে গোটেইখিনি বস্তু মানে ৰিকভাৰী কৰিলোঁ তাৰে কিছুমান যিখিনি মানে সংকটজনক অৱস্থাত আমি চৰগাঁৱলৈ লৈ আহিছোঁ ইয়াত ট্ৰিটমেণ্ট কৰি আছোঁ তাৰে 9টাৰ ভিতৰত 7টা সম্পূৰ্ণ সুস্থ হ'ব বুলি আমি আশা কৰিছোঁ আৰু 24টা মানে আজি মানে তাতে মানে হেৰি কৰা হ'ল মানে ডেড হিচাপে কথা কৰা হৈছে।